এইটো এটা ৰূপৰ গহনা চাওক, কাণৰ যোৰ চাওক না কিমান ধুনীয়া। আৰু মই একদম ওচৰৰ পৰা দেখাই দিছোঁ, চাওক ছেটটো কেনেকুৱা ধুনীয়া লাগিছে। এই ছেটটো আপুনি পিন্ধি যিকোনো অনুষ্ঠানত যাওক আৰু কেনে লাগে চাব। 3613559 মোৰ হোৱাটছআপ নম্বৰ হয়, কাৰোবাক লাগিলে অৰ্ডাৰ কৰিব ৰূপৰ। আৰু এই ছেটটো আপুনি পিন্ধি ইমানেই ভাল পাব, মাই গড, ছুপাৰ ছুপাৰ চেভি ৰূপৰ, একদম সুন্দৰ ছেট এটা। ৰূপৰ হয়, গোল্ড পলিচ হয়, আমেৰিকান ডায়মণ্ড হয়। আৰু এই ছেটটো পিন্ধি আপুনি যিকোনো অসমীয়া সাজৰ লগতে এই ছেটটো পিন্ধি আপুনি যিকোনো অনুষ্ঠানত যাব পাৰিব, আৰু যিকোনো ড্ৰেছৰ লগতে এই ছেটটোৱে আপোনাক শুৱাই মানে একদম শুৱাব, বিউটিফুল লাগিব, কৈছোঁ নহয়, বিৰাট ধুনীয়া ছেট এটা। লাগিলে অৰ্ডাৰ কৰিব।